হয় জুবিকা গীত আপোনালোকৰ ওচৰত আজি এটা মই মাল উলিয়াব বিচাৰিছোঁ এটা গীত আছে ৰেণিকি ৰেণিকি এই গীতটো খুব ভাল গীত এই গীতটো যদি আমাৰ সাগৰ মাদা অখিল আৰু হিমন্ত দাই এই গীতটো অলপ গুণগুণাই দিয়ে বা এই বিষয়টো অলপ কয় আপোনালোকে কণ্ট্ৰভাৰ্চি নকৰিব ভাল লাগিলে শ্বেয়াৰ কমেণ্ট কৰি দিব ধন্যবাদ আৰে বাবা জুবিন তুমি মোক কেলে বিপদত পেলোৱা না এনে বিৰোধীয়ে যা তাক কৈ আছে যিয়ে নহওক তুমি কৈছা যিহেতু মই অলপ গুণগুণাই দিছোঁ দেই ৰিণিকি ৰিণিকি দে খোগাৱে এখনি দে খোগাৱে এখনি চেনেৰে গাওঁ ইমান ধুনীয়া গীত না বিৰোধীয়ে আৰু ওলোটা পোলোটা কৈ এই প্ৰচাৰ চলাই থাকে এইবিলাক ভাল নহয় দেই এই গানটো গাম বুলি মই ভাবি আছিলে বিৰাট ভাল পায় গানটো আজি মই পুৰা গাম ৰিণিকি ভূঞা ওচৰি থাকি মোৰ মানে ভাইটোৰ নামটো মোৰ লগত এই মুখতে থাকে কাৰণ ভাইটো বিৰাট ভাল না আৰু ভাইটোৰ লগত মোৰ এটা বিৰাট ভাল সম্পৰ্ক আছে গতিকে ভাইটো ওচৰি থাকি ৰিণিকি দে খোগাৱে এখনি দে খোগাৱে এখনি চেনাইৰে গাওঁ এই গানটোৰ লগত দেশৰ স্বাৰ্থ আৰু জাতিৰ স্বাৰ্থ জড়িত হৈ আছে গতিকে ইয়াৰ বিৰুদ্ধে মাত মাতিলে হয়তো মোক সকলোৱে বেয়া পাব পাৰে গতিকে মই এই গানটোত মাত নেমাতাই ভাল হ'ব বুলি মই ভাবিছোঁ